শতকীয় ইনিংস অসম চৰকাৰৰ কেবিনেট বৈঠকৰ আসনী ছয় চাৰিৰে সমৃদ্ধ এটা ৰোমাঞ্চকৰ শতক। 2021ত শপত লোৱা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰে অনুষ্ঠিত কৰিছে 100 সংখ্যক কেবিনেট বৈঠক। কেবিনেট বৈঠকৰ এই শতকীয় ইনিংছত চৰকাৰে ল'লে 1243টা সৰু বৰ সিদ্ধান্ত, কাৰ্যকৰী কৰিলে 1022টা সিদ্ধান্ত, ৰূপায়ণ হোৱা নাই 221টা সিদ্ধান্ত। কাৰ্যকৰী সিদ্ধান্তৰ ভিতৰত অন্যতম অৰুণোদয়, মাইক্ৰ' ফাইনেন্সৰ ধন ৰেহাই, মিছন সদ্ভাৱনা, মিছন বসুন্ধৰা অন্যতম। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ কেবিনেট বৈঠক এই সময়ছোৱাত সীমাবদ্ধ নাছিল অকল জনতা ভৱনতে। জনতা ভৱনৰ বাহিৰত দিল্লীৰ তিনিখন, হাফলঙত, শিলচৰত, ধেমাজি, ওদালগুৰি, তেজপুৰ, বঙাইগাঁও, ডিব্ৰুগড়, যোৰহাট আদিত কেবিনেট বৈঠক অনুষ্ঠিত হৈছিল। জিলাই জিলাই অনুষ্ঠিত কৰি ক্ষমতাৰ বিকেন্দ্ৰীকৰণ কৰিছিল এইখন চৰকাৰে। কইনাধৰাটো কেবিনেট বৈঠক পাতিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। প্ৰয়াত তৰুণ গগৈৰ শাসনকালত প্ৰায়বোৰ কেবিনেট বৈঠক হৈছিল কইনাধৰাত। একেদৰে সৰ্বানন্দ সোণোৱালৰ কাৰ্যকালত কেবিনেট বৈঠক বহুকেইখন অনুষ্ঠিত হৈছিল ব্ৰহ্মপুত্ৰৰ ৰাজ্যিক অতিথিশালাত। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই শতকীয় কেবিনেট বৈঠক পাতিলে ব্ৰহ্মপুত্ৰৰ ৰাজ্যিক অতিথিশালাত। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তেজপুৰত অনুষ্ঠিত কৰা কেবিনেট বৈঠকে শোণিতপুৰ জিলা আৰু তেজপুৰলৈ অনা আন্তঃগাঁথনি পৰিৱৰ্তনক লৈ গৌৰৱান্বিত তেজপুৰীয়া ৰাইজে প্ৰকাশ কৰিলে প্ৰতিক্ৰিয়া। বহুকেইটা গুৰুত্বপূৰ্ণ আঁচনি আচলতে তেজপুৰ কেবিনেটত গ্ৰহণ কৰা হৈছিল। বিশেষকৈ তেজপুৰীয় ৰাইজৰ দীৰ্ঘকালীন এটা সমস্যা আছিলে যে মিছন চাৰিআলিত যিখন উৰণীয়া সেতু, আমি দেখিবলৈ পাইছোঁ যে উৰণীয়া সেতুৰ কাম কাজ আৰম্ভ হৈছে আৰু তেনেকৈ বৰপুখুৰী উন্নয়নৰ বাবে কেতবোৰ এক অভিলাষী প্ৰকল্প হাতত লোৱা হৈছিল, সেই প্ৰকল্পৰ কাম প্ৰাথমিকভাৱে আৰম্ভ কৰিছে। ইফালে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ কেবিনেট বৈঠকৰ শতকীয় ইনিংছক লৈ সমালোচনা কৰিবলৈ নেৰিলে বিৰোধী। স্বভাৱসুলভভাৱে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই আৰু সাংসদ আব্দুল খালেকে ক'লে চমক সৃষ্টিৰ বাবে একো নাই কেবিনেটত, এশই কৰক বা এহেজাৰ, জনতা হৈছে বিমুখ। এশখন কেবিনেট হ'ল নে দুশখন হ'ল নে সাতখন হ'ল নে আঠখন হ'ল, সেইটো গুৰুত্বপূৰ্ণ কথা নহয়। কেবিনেটে কি কৰে মাজতে আমি গম পালোঁ, সমগ্ৰ কেবিনেট দিল্লীলৈ গুচি গ'ল আৰু দিল্লীত আমাৰ কি কাম আছে কেবিনেটৰ? এই কেবিনেটত কেনেকুৱা ধৰণৰ কিছুমান সিদ্ধান্ত হৈছে, ৰাইজৰ মূৰৰ ওপৰত অধিক কৰ, কেনেকৈ স্কুটাৰ মটৰচাইকেলৰ মানে যদি কিবা ফেইলিয়াৰ হৈছে পলিউশ্যন তাৰ ওপৰত অত্যাধিক কৰ কাটল এইবিলাক কৰিবলৈ ৰাজহ বৃদ্ধি কৰি পেলাই চৰকাৰখন চলাবলৈ যত্ন কৰা বিভিন্ন সিদ্ধান্ত যোৱা সময়ত লোৱা হৈছে। বিৰোধীৰ এই সমালোচনাৰ মাজত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰখনে শুকুৰবাৰে অনুষ্ঠিত কৰিলে 100 সংখ্যক কেবিনেট বৈঠক। তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথৰ সহযোগত ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম।